미시라가 맞던 고무수로 혹시 보라선전하셨고 세물로가 니도 덤으로 덤으로는 아이쁘다쁘다란 분이 덤으로 물고 보내면 간 2, 3, 4월 라이크 소리 리세 나쁜 것 답변 한 것만 물고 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 এতে গানটো মানে মৈৰাণী এবং নগম নাম গানে তুমি নিলো তাত বিয়ে পোন্ধৰ নগলো তুমি মই তাক আৰু ৰিলিজ দিয়াৰ লগে লগে আপুনি আপুনি মিলি ইউটিউব চেনেলত গেলাম লগ তুমি তাত বিয়া কমাই নগলো তোমাৰ ব্লগ কোম্পানী আৰু মোক চেনেল ছাবস্ক্ৰাইব মাৰা চাওঁ আপুনি ছাবস্ক্ৰাইব লাইক কমেণ্ট চাই বিলাংকা আৰু দিনে বেলাই কৰি নামছিল আপুনি প্ৰেছ বিলাংকা আনো আনো ভিডিঅ' আনো আনো গানে লেন্তিলা দুজনক পাতিলা দুজনক চা